উড়িষাৰ ভদ্ৰকৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা। দ্ৰুতগতিত অহা এখন মালবাহী ৰেল লাইনচ্যুত হৈ প্লেটফৰ্মৰ অভাৰব্ৰিজত উঠিল। লণ্ডভণ্ড হৈ পৰিল সমগ্ৰ ষ্টেচন। উড়িষাৰ কোৰাই ষ্টেচনত সংঘটিত হয় এই দুৰ্ঘটনা। এই দুৰ্ঘটনাত তিনিজনৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। হতাহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। উড়িষাৰ কোৰাই ষ্টেচনত সংঘটিত হয় এই দুৰ্ঘটনাত তিনিজনৰ মৃত্যু হৈছে আৰু হতাহতৰ সংখ্যা বৃদ্ধি পোৱা বুলি জানিব পৰা গৈছে। ইষ্ট কোষ্ট ৰেলৰ অন্তৰ্গত ভদ্ৰক কাপিলাছ ছেকশ্যনৰ কোৰাই ষ্টেচনত পোৱা সংঘটিত হয় এই দুৰ্ঘটনা, যাৰ ফলত আৱদ্ধ হৈ পৰে ৰেলপথ। ইষ্ট কোষ্ট ৰেলৰ অন্তৰ্গত ভদ্ৰক কাপিলাছ ছেকশ্যনৰ কোৰাই ষ্টেচনত পোৱা সংঘটিত হয় এই দুৰ্ঘটনা আৰু আৱদ্ধ হৈ পৰিছে ৰেলপথসমূহ। দুৰ্ঘটনাৰ ফলত নন্দভণ্ড হৈ পৰিছে কোৰাই ষ্টেচন। ৰেল লাইনৰ ওপৰত এটাৰ পিছত আনটো ডবা উঠি যোৱা দেখা পোৱা গৈছে। লাইনচ্যুত হৈ কেইবাটাও ডবা প্লেটফৰ্মত উঠি গৈছে। দুৰ্ঘটনাৰ ফলত লণ্ডভণ্ড হৈ পৰে কোৰাই ষ্টেচন। ভয়াৱহ এই দুৰ্ঘটনাৰ ফলত পশ্চিমবংগৰ সৈতে দক্ষিণ ভাৰতৰ ৰেল যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। বিপ্ৰজস্ত দক্ষিণ পূব শাখাত ৰেল চলাচল বন্ধ। ভয়াৱহ এই দুৰ্ঘটনাৰ ফলত পশ্চিমবংগৰ সৈতে দক্ষিণ ভাৰতৰ ৰেল যোগাযোগ বিচ্ছিন্ন হৈ পৰা বুলি জানিব পৰা গৈছে। ইতিমধ্যে ইষ্ট কোষ্ট আৰু ধৌলি এক্সপ্ৰেছ বাতিলৰ কথা জনোৱা হৈছে ৰেলৱেৰ ফালৰ পৰা। বাতিল কৰা হ'ব পাৰে কৰমণ্ডল এক্সপ্ৰেছো। ইতিমধ্যে ইষ্ট কোষ্ট আৰু ধৌলি এক্সপ্ৰেছৰ বাতিলৰ কথা জনাইছে ৰেল সংমণ্ডলৰ তৰফৰ পৰা। বাতিল কৰা হ'ব পাৰে কৰমণ্ডল এক্সপ্ৰেছ। National Desk, anytime 24.